কৃষক মুক্তি সংগ্রাম সমিতির প্রতিবাদ। কৃষক মুক্তি সংগ্রাম সমিতির সাধারণ সম্পাদক বিদ্যুৎ শইকীয়াক আরক্ষীয়ে আটক করিলে। আর আটক করার পিছতে প্রতিবাদ মুখর হয়ে পড়ে কৃষক মুক্তি সংগ্রাম সমিতি। এয়া গোলাঘাটৰ দৃশ্য দেখুৱাইছো। সমান্তৰালভাৱে শিৱসাগৰতো আজি প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হয়। কিন্তু বিদ্যুৎ শইকীয়াক আৰক্ষীয়ে কি কাৰণত আটক কৰিলে সেয়া আৰক্ষীৰ তৰফৰ পৰা এতিয়ালৈকে একো জনোৱা নাই। আৰু বিদ্যুৎ শইকীয়াক আটক কৰাৰ পিছতে গোলাঘাট জিলা আয়ুক্ত কাৰ্যালয়ৰ সন্মুখত মুখ্যমন্ত্ৰীৰ প্ৰতিকৃতি দাহ কৰি প্ৰতিবাদ সাব্যস্ত কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। বিদ্যুৎ শইকীয়াৰ নিজা বাসগৃহ ফৰকাটিঙৰ পৰাই আটক কৰে আৰক্ষীয়ে। জিলা আয়ুক্ত কাৰ্যালয়ৰ সমীপত প্ৰতিবাদ সাব্যস্ত কৰাৰ পাছত ছাত্ৰ মুক্তিৰ চাৰিগৰাকী নেতা সদস্য আৰক্ষীয়ে আটক কৰে। ৰূপম গগৈ, হীৰক জ্যোতি শইকীয়া, পিণ্টু গগৈ আৰু অৰিন্দম তামুলীকো আটক কৰে আৰক্ষী। ইফালে আটাইকেইগৰাকীকে বিনা চৰ্তে মুক্তি দিয়াৰ দাবীত শিৱসাগৰতো প্ৰতিবাদ সাব্যস্ত কৰা হয়। তাতো ঋতুমণি হাজৰিকাক আটক কৰে। আটক কৰা হয় কল্যাণ তামুলী, অভিজিৎ চেতিয়া সহ আন তিনিজন। শিৱসাগৰত ষ্টেচন চাৰিআলিত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয় এইকেইগৰাকী, বিশেষকৈ ঋতুমণি হাজৰিকাক আটক কৰাৰ পিছতে। কিন্তু আটাইকেইগৰাকীকে বিনা চৰ্তে মুক্তি দিবৰ বাবে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা হৈছে। পৰিৱেশ উত্তাল হৈ পৰে আৰু লগতে এইখিনিতে জনাব পাৰি যে আৰক্ষীয়ে কি কাৰণত তেওঁলোকক আটক কৰিছে সেয়া কিন্তু এতিয়ালৈকে জানিব পৰা হোৱা নাই। কিন্তু আমি কৈছোৱেই যে গোলাঘাট আৰু শিৱসাগৰত উত্তাল প্ৰতিবাদ সাব্যস্ত কৰে কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মুখ্য সাংগঠনিক সম্পাদক ঋতুমণি হাজৰিকাক আমগুৰি বাসগৃহৰ পৰা আটক কৰা হয়। আৰক্ষীয়ে শংকা প্ৰকাশ কৰে যে অমিত শ্বাহৰ আগমনত প্ৰতিবাদ কৰিব বুলি। আৰক্ষী বিভাগ হাই হাই, ৰাজ্য চৰকাৰ হাই হাই আৰু আটক কৰা আটাইকেইগৰাকীকে বিনা চৰ্তে মুক্তিৰ দাবীত এনেধৰণে উত্তাল প্ৰতিবাদ সাব্যস্ত কৰিলে আজি কৃষক মুক্তি সংগ্ৰাম সমিতিয়ে। ইয়াৰ ওপৰত